নমস্কার নলেজ চ্যালেঞ্জ মাইন্ডর একটা নতুন সকলকে স্বাগতম জানাইছো আর মই শুভাঙ্গী গোস্বামী আজি নলেজ চ্যালেঞ্জ মাইন্ডর আজি আমার গেস্ট অয়নজী দেবশর্মা তথে এজন একটার এজন ফিল্ম মেকার এজন বি কমর স্টুডেন্ট গুৱাহাটী কমার্স কলেজের অয়ন দাদা ওয়েলকাম টু আর শো থ্যাংক ইউ নমস্কার নমস্কারী থ্যাংক ইউ ফার্স্ট অফ অল থ্যাংক ইউ সো মাচ তুমি মোট এক্সেপ্ট একসেপ্ট করে পেলায় মূল স্টুডিওলে বাবে থেংক ইউ থেংক ইউ মোক এনেকৈ এটা অপৰ্চুনিটি দিয়াৰ কাৰণেও তোমাক ধন্যবাদ থেংক ইউ প্ৰথমতে তোমাৰ জাৰ্ণিৰ বিষয়ে অ'কে মোৰ মাৰ নাম হৈছে স্বপ্নালী দেৱী মোৰ দেউতা প্ৰশান্ত দেৱ শৰ্মা সৰুৰ পৰা মই অকণমান কালচাৰেলি এটা কালচাৰেল ফেমিলিতে জন্মগ্ৰহণ কৰা মোৰ দেউতাহঁতৰ ফেমিলিয়ে গানৰ লগত জড়িত মোৰ মাৰ ফালৰ পৰিয়ালটোৱে নাটকৰ লগত জড়িত মোৰ মামা নাটক কৰে আৰু তেনেকৈ মই হয়তো সৰুৰে পৰা তেনেকুৱা এটা বাতাবৰণত ডাঙৰ দীঘল হোৱা গতিকে চাগে মোৰো মন গ'ল আৰু তেনেকৈ মই অভিনয় ভাল পালোঁ মই পঢ়িছোঁ মোৰ স্কুলীয়া শিক্ষা মই কৰিছোঁ অসম জাতীয় বিদ্যালয় তাৰপিছত মই হায়াৰ ছেকেণ্ডেৰী পঢ়িছোঁ গুৱাহাটী কমাৰ্চ কলেজ আৰু এতিয়া মই ডিগ্ৰী বি কম পঢ়ি আছোঁ গুৱাহাটী কমাৰ্চ কলেজতে বৰ্তমানলৈ সেইখিনিয়ে তুমি ক'লে তোমাৰ পৰিয়ালৰ পৰা তুমি উৎসাহিত হয় হোৱা তথাপিতো তোমাৰ যদি শৈশৱৰ পৰা অভিনয় জৰ্ণিটোৰ কথা সুধো অঁ প্ৰথমতে মই আচলতে সৰুতে এনেকুৱা আছিলোঁ কাৰ্টুন চালোঁ বা কিবা চিনেমা চালোঁ বিশটাত আহি পেলাই মই এক্টিং কৰি থাকোঁ আৰু তেনেকৈ মায়ে দেখা পালে মায়ে সেইখিনি সময়তে আমাৰ স্কুলত মোৰ মোৰ নাটকৰ প্ৰথম গুৰু অসীম কৃষ্ণ বৰুৱা ছাৰ ছাৰহঁতে নাটপীঠ নামে এটা অনুষ্ঠান আৰম্ভ কৰিছিল তাতে মোক মায়ে নাম লগাই দিলে তেতিয়া মই আছিলোঁ ক্লাছ থ্ৰীত আৰু তেনেকৈ মই প্ৰথম মই অভিনয় তাতে শিকিছোঁ আৰু মোৰ অভিনয়ৰ মোৰ প্ৰথম গুৰুজন হৈছে অসীম কৃষ্ণ বৰুৱা ছাৰ তেনেকেই এখন দুখনকৈ নাটক কৰিলোঁ নাটক কৰাৰ পিছত মই মোৰ প্ৰথম কেমেৰাৰ কাম আছিলে এখন শ্বৰ্ট ফিল্ম বেলিৰ হাতত ধৰি বুলি ডাইৰেকশ্যন কৰিছিল অন্তৰা জিটি চৌধুৰী সেইখন মোৰ প্ৰথম কেমেৰা কাম মই তেতিয়া ক্লাছ ছিক্সত আছিলোঁ সেইখনে ভালেখিনি পুৰস্কাৰ বুটলিবলৈ সক্ষম হৈছিল বেষ্ট ডাইৰেক্টৰ বেষ্ট ফিল্ম আছিলে আৰু বাহিৰতো সেইখন ফিল্ম গৈছিলোঁ তেনেকৈ মোৰ সেইখন ফাৰ্ষ্ট কেমেৰা কাম নাটক মই তেনেকৈ নাট মই বেচিকেলি নাটক কৰিছোঁ বেছিকৈ আৰু তাৰপিছত মই মোৰ প্ৰথম এখন মেগা ছিৰিয়েল মহাৰথী কৰ্ণ য'ত মই সৰু কৰ্ণ হৈছিলোঁ সেইটো এটা খুব ভাল অভিজ্ঞতা আছিল মোৰ কাৰণে তাৰপিছত মই অপৰাধ সেনেকুৱা কিছুমান চিৰিয়েল কৰিছিলোঁ আৰু মোৰ জীৱনৰ ডাঙৰ অভিজ্ঞতা এটা হৈছে যে মই হিন্দী চিনেমা এখন এছ আই এ জাহাঁ বিশ্বজিত বৰাই পৰিচালনা পৰিচালনা কৰিছিল সেইখন শ্বৰ্ট সেইখন চিনেমাত মই অভিনয় কৰাৰ সুযোগ পাইছিলোঁ তেনেকেই মোৰ চলি আহিছে এতিয়া মই ৰিচেণ্টলি কেইখনমান শ্বৰ্ট ফিল্ম কৰিছোঁ নিজৰো এটা প্ৰডাকশ্যন এটা খুলিছোঁ আমি ছজন লগ হৈ পেলাই তেনেকৈ চলি আছে মোৰ অভিনয় বিশেষ একো নাই কৰি ভাল পাওঁ গতিকে য'ত যেনেকৈ সুযোগ পাইছোঁ কৰি গৈছোঁ সেয়া তোমাৰ অভিনয় পাৰদৰ্শিতাৰে বহুতো নৱপ্ৰজন্ম যিসকলে নাটকক মনে প্ৰাণে ভাল পায় তেওঁলোক আকৰ্ষিত হয় উৎসাহিত হয় মই নাভাবোঁ যে মই এতিয়া সেনেকুৱা এটা পৰ্যায়ত আছোঁ মই এতিয়াও শিকি আছোঁ আৰু শিকিবলৈ বহুত আছে মোৰ মোৰ গতিকে মই নাভাবোঁ যে অনুপ্ৰাণিত হয় যিখিনি মই শিকিছোঁ সেইখিনি মই কাৰ্য কাৰ্যকৰী কৰিবলৈ মানে চেষ্টা কৰি আহিছোঁ মই তেনেকুৱা কোনো অনুপ্ৰেৰণা কাকো দিয়া নাই সেইটো মই জানো আৰু তেনেকুৱা কোনো সেই নাই সেইটোৱে মানে কৰি ভাল পাওঁ অভিনয় কৰি ভাল পাওঁ নেচাৰেল এক্টিং কৰা তুমি তেনেকুৱা চেষ্টা কৰোঁ মই মই নাজানো কেনেকুৱা কৰোঁ মানুহে ভাল পালে বেয়া পালে যিখিনি মানুহে পায় সেইখিনি মোক জনায় যদি কিবা বেয়া পায় নেক্সট টাইম মই সেইটো অলপমান ইম্প্ৰুভ কৰিব চেষ্টা কৰোঁ

শিকাই দিছিলে আৰু ছাৰ সেইখিনি সময়ত বহুত ষ্ট্ৰিক্ট চবেই ভয় কৰে কিন্তু নাটকত যেতিয়া ছাৰে আমাক বুজায় বহুত ধেমালি ধুমূলা কৰি বুজায় আৰু তেনেকৈ মই শিকিছিলোঁ অসীম ছাৰে অসীম ছাৰৰ পিছত তেনেকৈ মই নয়ন পাটগীৰ ছাৰৰ পৰা শিকিছিলোঁ গুণাকৰ ছাৰ আছিলে গুণাকৰ দেৱগোস্বামী ছাৰ তেনেকৈ মই শিকি গৈছোঁ সেইটোৱে প্ৰথম অভিনয়ৰ অৱাক্ষাৰে শিকাইছিলে গতিকে নিশ্চয়কৈ ছাৰৰ প্ৰভাৱ মোৰ মোৰ অভিনয় জগতত মোৰ অভিনয়

অঁ সেইটো মোৰ ভাল এটা অভিজ্ঞতা আছিলে অডিশ্যন লৈছিলে তাতে প্ৰথম এনেকৈ অডিশ্যন দিব যাওঁতে প্ৰথম অডিশ্যন তেনেকুৱা ভয় খাইছিলোঁ কৰিছিলোঁ নাটক এখন কৰিব দিছিলে কৰি দিলোঁ চিলেক্ট কৰিলে তাৰপিছত যেতিয়া তাতে ৱৰ্কশ্বপটো ষ্টাৰ্ট হ'ল তাৰ যিখিনি ফেকাল্টি মামা জেঠাই বুলি মাতোঁ ইমান মৰমত শিকায় ইমান মৰম কৰে তুমিও জানা তুমিও তাতে আছিলা গতিকে আৰু তাৰপিছত এমাহ আমি গোটেই লগৰবোৰ একেলগে থাকোঁ এটা ধুনীয়া এটা বন্ধুত্ব গঢ় লয় শিকিব পাওঁ নতুন নতুন কথা বেলেগ বেলেগ ভাল ভাল মানুহ আহে গতিকে চাৰি বছৰ মই ভাবোঁ যে মোৰ সেয়া মোৰ মই সৌভাগ্যৱান যে মই তেনেকুৱা এটা সুযোগ পাইছিলোঁ চাৰি বছৰ জড়িত হৈ আছিলোঁ আৰু আগলৈও যাতে মই জড়িত হৈ থাকিব পাৰোঁ সেয়াই কামনা কৰোঁ মোৰ মেট্ৰিক হাই ছেকেণ্ডেৰীৰ কাৰণে মই অকণমান এটা গেপ পৰি গৈছিল আৰু সেইখিনিয়ে মই ক'ম মঞ্চ অভিনিছো কেমেৰাৰ কলোৱেই কেমেৰাৰ আগত মই প্ৰথম অভিনয় কৰিছিলোঁ ক্লাছ ছিক্সত তেতিয়া অন্তৰাজিজি চৌধুৰী মোৰ পেহীয়ে হয় পেহী পেহীয়ে মোক শিকাইছিলে পেহীৰো কিন্তু যথেষ্ট অৰিহণা আছে কাৰণ কেমেৰাৰ যিখিনি কাম কৰিছোঁ মই এখন শ্বৰ্ট ফিল্ম হওক মহাউকৰণে হওক মোক পেহীয়ে মোক বাট দেখুৱাই দিছিল আৰু গতিকে কেমেৰা এক্টিংটো পেহীয়ে যেতিয়া সৰু আছিলোঁ যেতিয়া যেনেকৈ মোক শিকাইছিলে তেনেকৈ মই কৰি গৈছিলোঁ মোৰ অভিজ্ঞতাটো ভাল অভিজ্ঞতা হৈছিলে যেতিয়া মই এই এছ আই এ জাহা চিনেমাখনত কৰিবলৈ সুযোগ পাইছিলোঁ তাতে মই মুম্বাইতো গৈ শ্বুটিং কৰিছিলোঁ আৰু তেতিয়া মই দেখিছিলোঁ মানে এটা ডাঙৰ ইউনিট মুম্বাইত কেনেকৈ চিনেমা বনোৱা হয় ডাঙৰ ডাঙৰ বাছ ভেনিটিভেন বুলি কয় এইবোৰ থাকে তাৰপিছত ইমান মানুহে কাম কৰে আৰু কিমান মানে ধুনীয়াকৈ কামবোৰ কৰি যায় প্ৰফেচনেলি সৰু কেৰেক্টাৰ এটা আছিলে সেইখন চিনেমাত কিন্তু অসমতো শ্বুটিং হৈছিলে আৰু তাৰপিছত মুম্বাইতো হৈছিলে তেনেকৈ মই আৰু ৰিচেণ্টলি মই কেইখনমান শ্বৰ্ট ফিল্ম কৰিছোঁ এয়াৰড্ৰপ বুলি কৰিলোঁ তাৰপিছত দীপলিনা বাৰ লগত এখন কৰিলোঁ ৰিচেণ্টলি চৰি বুলি আৰু ৰোড ট্ৰিপ তেনেকৈ প্ৰায় পাঁচ ছয়খনমান শ্বৰ্ট ফিল্ম কৰিলোঁ কেমেৰা অভিনয় সেইখিনিয়ে মোৰ আৰু আশা কৰোঁ যে ভৱিষ্যতে তেনেকৈ সুযোগ পাই যাম আৰু যদি সুযোগ পাই যাওঁ গ্ৰহণ কৰি চেষ্টা কৰি যাম ভাল কাম কৰিবলৈ

পরীক্ষা আগত পড়ো কেবল মানে কেবল পরীক্ষা আগত পড়ু গতি কোনো প্রবলেম হওয়া নয় মোট ইমান তেকা শেডিউল তো মোটামুটি প্রায় মুম্বাইত এক সপ্তাহর কারণে আসলে আরত গোলাঘাতর শুটিং হয়েছিল গোলাঘাটত প্রায় চার কাৰণে মান কারণে আসলে গতি যেহেতু মানে পরীক্ষা আগতে পড়ু গতি মানে পরীক্ষা আগত পড়িয়ে পড়া দি গত কোনো প্রবলেম হওয়া আসে আৰু ম্যানেজ হয়েছিল টিউশন মিছ মিস হয়েছিল যিটো কৰি ভাল পাইছোঁ যদি ভাল সুযোগ এটা পাইছোঁ মই সেইটো নিশ্চয়কৈ গ্ৰহণ কৰিম গতিকে তেনেকৈ মই কৰিছিলোঁ আৰু মই কওঁ যে এইখিনি মই এইখিনিতে মই কওঁ যে মোৰ মা দেউতা মোৰ বা মোৰ ঘৰখনে বহুত ছাপৰ্ট কৰে এক্টিঙৰ ক্ষেত্ৰত আৰু মোৰ মা মায়ে মোক বিশেষকৈ মানে বহুত মোৰ লগত লাগি লাগি পেলাই মোক বহুত মায়ে মোক মানে অভিনয় ক্ষেত্ৰখনৰ লগত জড়িত কৰাইছিলে গতিকে তাৰ প্ৰথম যদি মই সেই কওঁ মা তালৈকে যাব

তাতে ইমানকে নিদিয়ে ভাবে যে একাডেমিক এতিয়া মই যদি ক'ব যাওঁ অঁ দুইটা লাগিব তোমাক একাডেমিক্সখিনিও লাগিব আজিকালি যিহেতু এটা ৰেচ হৈ গৈছে ন যে এটা কম্পিটিশ্যন হৈ গৈছে সকলোৰে মাজত গতিকে তাৰ কাৰণে লাগিব কিন্তু তুমি যদি এটা কাম ভাল পোৱা তুমি যিয়ে কৰা তুমি গান গাই ভাল পোৱা তুমি অভিনয় কৰি ভাল পোৱা নাচি ভাল পোৱা যদি সেইটো তুমি নিজে ভাল পোৱা তুমি মনৰ পৰা তুমি সেইটো কাম কৰি তুমি মন তুমি শান্তি পোৱা আৰু যদি তুমি শান্তি পোৱা সেই কামটো তুমি যদি ভালকৈ কৰি যোৱা হয়তো কোনোবাখিনিত সেই কামটোৱে তোমাক এটা পিছলৈ ভৱিষ্যতলৈ এটা তোমাক প্ৰতিষ্ঠা কৰিবলৈ এজন সু নাগৰিক হিচাপে প্ৰতিষ্ঠা কৰিবলৈ তোমাক সহায় কৰে তথাপিও মই কওঁ মই নিজেও মই অভিনয়ক মই এতিয়ালৈকেও প্ৰফেচনেল হিচাপে লোৱা নাই মই পেচন মোৰ কৰি ভাল পাওঁ মই মই মনত মই শান্তি পাওঁ কৰি গতিকে মই অভিনয় কৰোঁ তাৰ লগতে মই পঢ়াখিনিও মই প্ৰায় ৰাখিব চেষ্টা কৰোঁ আৰু এইটো লাগে কাৰণ কিছুমান ক্ষেত্ৰত এতিয়া লকডাউনতে হওক লকডাউনতে তুমি চোৱা বহুতো এনেকুৱা আৰ্টিষ্টৰ চলিবৰ কাৰণে দিগদাৰ হৈ গৈছিল গতিকে একাডেমিক্ছ লাগে আৰু তোমাক এটা ভাল এটা চিকিউৰিটি লাগে তোমাক অভিয়াছলি পইচা লাগিবই ন আজিকালি চলিবৰ কাৰণে তো তাৰ কাৰণে তোমাক এটা ভাল চিকিউৰ জব বা চিকিঅ'ৰ এটা লাইফষ্টাইল লাগে তাৰ কাৰণে পঢ়াটো জৰুৰী কিন্তু সেইবুলি এনেকুৱা নহয় যে তুমি ভালপোৱা কামটো বাদ দিবা তুমি যদি ভাল পোৱা কামটো দুইটা আৰামত মেনেজ হৈ যাব বা তুমি যদি তোমাক যদি কোনোবাই জোৰ কৰি যায় যে তুমি এইটো কৰিবই লাগিব যিটো তুমি কৰি ভাল নোপোৱা তেতিয়াহ'লে কিন্তু হেম্পাৰ হ'ব বা তুমি যদি ভাল পোৱা ধুনীয়াকৈ দুইটা বেলেঞ্চ হৈ থাকিব সেইটো মই ভাবোঁ আৰু বা তেনেকৈ মই কৰিব চেষ্টাও কৰোঁ সেইটোৱে খু ভাল লাগিল সেইটো কথা ময়ো খুব অনুভৱ কৰোঁ আৰু মই প্ৰায়ভাগ যদি দৰ্শকসকলে যদি চাইছো নলেজ এনে আগতে মই প্ৰায়ভাগ মই কথাটো ফ'কাছ পোৱা ট্ৰাই কৰোঁ যে ক'কাৰ এতিয়া ভি চিক্স মই আহিছোঁ তোমালোকৰ প্ৰডাকশ্যন হাউচ ভি চিক্স ম'চন কি হয় কেনেকুৱা কোৱাচোন ৰাইজক কওঁ যে আমি ছয়জন মিলি পেলাই আমাৰ এটা প্ৰডাকশ্যন হাউচ আছে ভি চিক্স মচন আমি বৰ্তমান ইউটিউবত আমাৰ চেনেল এটা আছে আমি শ্বৰ্ট ফিল্মছ বনাওঁ ৱেব ছিৰিজ আমি বনাওঁ আৰু লকডাউনত আৰম্ভ হৈছিল আচলতে কি হয় কিবা এটা বাট যদি বন্ধ হৈ যায় লকডাউনতো সকলো বন্ধ ক'ৰবাত ন ক'ৰবাত তাক খোল খাই যায় সেইটো বিশ্বাস কৰোঁ গতিকে লকডাউনত মোৰ লগৰ অভিনৱ তাৰ লগত আমি একেলগে নাটক চাটক কৰোঁ গতিকে তাৰ লগত এনেই ডিছকাছ কৰি আছিলোঁ কিবা কৰিব পাৰি নেকি ঘৰতে বহি বহি তেনেকৈ বোলো এনেই কিবা এটা কনচেপ্ট এটা ল'লোঁ লৈ মেলি পেলাই মোবাইলতে শ্বুট কৰিলোঁ শ্বুট কৰি এডিটিঙৰ কাৰণে আমি কাক কওঁ তেনেকৈ হাৰ্দিক দা বুলি হাৰ্দিক কাশ্যপ খুব ভাল চিনে চিনেম্ৰাফি কৰে আৰু এডিটিং কৰে হাৰ্দিক দাক ক'লোঁ ধুতিমান খুব ভাল মেনেজমেণ্ট প্ৰডাকশ্যন মেনেজমেণ্ট খুব ধুনীয়া কৰে আমি চাৰিজন লগ হ'লোঁ তাৰপিছত যুগল যুগল দা বুলি কেমেৰা কৰে কুলদীপ দা খুব ভাল লিখে এক্টিঙো কৰে ধ্ৰুৱ আমি কেইজন লগ হ'লোঁ লগ হৈ পেলাই ভাবিলোঁ যে আমি প্ৰথম এখন কৰিলোঁ তাৰপিছত ভাবিলোঁ যে আমি কৰোঁ যিহেতু এনেই আছোঁ আমি কৰোঁ যিহেতু আমি আমাৰ অলপ অলপ অভিজ্ঞতা আছে তেনেকৈ ভি ছিক্স ম'চনৰ প্ৰথমখন শ্বৰ্ট ফিল্ম আছিলে পজিটিভ বুলি সেইখন ক'ৰ'না ভাইৰাছৰ ওপৰত আছিলে সেইখন ৰিলিজ হোৱা নাই আমি কিছুমান ফেষ্টিভেলত পঠাইছোঁ আমাৰ যদি ৰিলিজ হোৱাৰ ভিতৰত প্ৰথম হৈছে আমাৰ এয়াৰড্ৰপ এয়াৰড্ৰপ সেইখনত সেইখন কৰিছিলোঁ আৰু আমি ছজন আছোঁ ভি ছিক্স মানে ভি টু মানে অকণমান ষ্টাইলত যদি কওঁ ৱি উই ছিক্স মানে আমি ছজন আছোঁ গতিকে উই ছিক্স ম'চন উই ছিক্স ম'চন প্ৰডাকশ্যন তেনেকুৱাকৈ নামটো হাৰ্দিক দাই দিছিলে আৰু এয়াৰড্ৰপৰ পৰা এতিয়া ফেডেড লাষ্ট ফেডেড বুলি এখন আমাৰ প্ৰডাকশ্যনৰ পৰা ওলালে কমল লোচন্দা আৰু সুৰভী দাসে এক্টিং কৰিছিল আঠখন চিনেমা আমি এতিয়ালৈকে ৰিলিজ কৰিলোঁ ইউটিউবতে আৰু ভৱিষ্যতলৈ কিছুমান আহি আছে প্ৰজেক্ট সেই লাহে লাহে মানুহে গম পাব সেয়াই আমি জাষ্ট এটা চেষ্টা কৰিছোঁ গোটেইখিনি যে লগৰবোৰ লগ হৈ পেলাই আমাৰ যিখিনি অভিজ্ঞতা আমি সেইখিনি অভিজ্ঞতা ক'ৰবাত ন ক'ৰবাত কামত খুটাব খুটুৱাবৰ কাৰণে চেষ্টা কৰিছোঁ গতিকে ৰি ছিক্স ম'চনটো ক'ব গ'লে তেনেকৈ আৰম্ভ হোৱা আৰু এতিয়াও চলি আছে আৰু যদি ৰাইজে আশা ৰাইজে যদি আশীৰ্বাদ কৰে তেতিয়াহ'লে নিশ্চয়কৈ আগলৈও এনেকৈ চলি যাব ভাল ভাল ছুটি ছবি আমি উপহাৰ দিবলৈ চেষ্টা কৰি যাম আৰু সেয়াই ৰি ছিক্স ম'চন মেসিক্স মোশনে বহুত ধুমিয়া সুটি ছবি দর্শক উপহার দিছে তাৰে এখন মন ছবির কথা পুলারলি তোমারি সরি ভি এখন আসে সরি আসে হাফপোন প্রডাকশন সেই বেলেগ দে অভিনয় করেছো এখন ডাইরেকশন কৰিছিলে প্রাঞ্জল গয়ারি প্রাঞ্জল দা এখন আমার প্রডাকশন নহয় তাতে মই এক্টিং করেছিল তা না বা আসে ত্রোলুক্য দা চৰিখনৰ অভিজ্ঞতা খুব ধুনীয়া খুব এটা মানে ইণ্টাৰেষ্টিং হয় যে আমাৰ লকডাউনৰ মাজত শ্বুটিং হৈছিলে তাকো পোন্ধৰ আগষ্ট কাৰণ তেতিয়া মানে লকডাউন কি হয় সোনকালে পূৰা ফুল লকডাউন আছিলে মানে তুমি সেই কৰিব নোৱাৰা পোন্ধৰ আগষ্ট দিনাখন অলপমান শিথিল কৰিছিলে গতিকে আমি পোন্ধৰ আগষ্ট দিনাখন শ্বুটিং কৰিছিলোঁ ৰাতিপুৱা ছটা বজাৰ পৰা আৰম্ভ হৈছিলে খুব হেক্টিক আছিলে কাৰণ যিখন স্ক্ৰীণপ্লে আছিলে সেইখনৰ মতে শ্বৰ্ট ফিল্মখন দুদিন লাগে মিনিমাম আমি এদিনতে কমপ্লিট কৰিছিলোঁ আৰু সেইটো মোৰ এটা ডাঙৰ অভিজ্ঞতা দীপ্ৰীনা বাৰ নিচিনা এগৰাকী ইমান ডাঙৰ চেলিব্ৰিটি বৰ্তমান অসমৰ গতিকে বাৰ লগত কৰিব পালোঁ প্ৰাঞ্জল দাই খুব ভাল ডাইৰেকশ্যন কৰে আৰু ডাঙৰ এটা ইউনিট লৈ কাম কৰিছিল গতিকে সেইটো মোৰ ভাল অভিজ্ঞতা এটা সেইটোৱেই ঠিক আছে তুমি অলপ আগতে মই যেতিয়া ক' কেৰিকুলাৰ এক্টিভিটিছ পঢ়া শুনাৰ কথা সুধিছিলোঁ তুমি এটা কথা ক'লে তথাপিতো মই আকৌ সুধিছোঁ আগতে অভিনয় স্পটিনিউছলি কৰে এতিয়া অভিনয় থিয়ৰিটিকেলি প্ৰেক্টিকেলি বহুত উচ্চ শিক্ষা গ্ৰহণ কৰাৰ পিছত অভিনয়টো অসমত এজ এ কেৰিয়াৰ ল'ব পাৰেনে বাৰু খুব টান প্ৰশ্ন সুধিলা মই এতিয়া সেইটো ক'ব পৰা মই নিজে নাভাবোঁ এইটো মই ক'ব পাৰোঁ বুলি যিখিনি মই বৰ্তমান দেখিছোঁ অলপমান টান হ'ব কিন্তু বৰ্তমান মই দেখিছোঁ যে অসমৰ চলচ্চিত্ৰ জগতে হওক বা সংগীত জগতে হওক নতুন নতুন আমাৰ লগৰ বা নতুন প্ৰজন্মই উঠি আহি আছে আৰু দেখিছোঁ যে মই আগতকৈ অসমীয়া ইণ্ডাষ্ট্ৰিটো আগতকৈ ভাল হৈছে অলপমান ডাঙৰ হৈছে বিল্ড হৈছে আৰু তথাপিও অলপমান হয়তো সংঘৰ্ষ কৰিব লাগিব অসমতো সেই কৰিবৰ কাৰণে কিন্তু এটা কথা হয় পইচা লাগে কিন্তু তুমি যেতিয়া ভালকৈ এটা বস্তু শিকি মেলি আহিছা উচ্চ শিক্ষা গ্ৰহণ কৰি আহিছা সেইটো তুমি যেতিয়া কৰিবা তোমাৰ আপোনা আপুনি বস্তুটো এটা প্ৰফেচনেল লেভেলত ভাল হ'বই আৰু তুমি যেতিয়া কামটো প্ৰফেচনেলি কৰিব যাবা তোমাৰ তোমাৰ লগতে তোমাৰ পইচাটো আহিব যদি তুমি ডাইৰেক্টলি সোধা তোমাক আজিকালি পইচা লাগেই ন কিন্তু পইচাটো তুমি এনেকুৱা হয় তুমি যিটো কাম কৰি ভাল পাইছা ভাল যদি পাই আছা তোমাৰ মনে শান্তি পাই আছে মই আগতেও কৈছোঁ যদি শান্তি পাই আছে তেতিয়াহ'লে পইচা লাগিব কিন্তু সেই কম পইচাতে তুমি সুখী হ'ব পাৰিবা য'ত হয়তো ডাঙৰ ডাঙৰ চাকৰি কৰিলেও হয়তো তুমি সুখী হ'ব নোৱাৰিব পাৰা গতিকে আৰু অসমত বহুত তেনেকুৱা আহিছে এন এছ ডি এন বা এনেকুৱা ভাল ভাল মানে কি বুলি কয় উচ্চ শিক্ষা গ্ৰহণ কৰি খুব ভাল ভাল কাম কৰি আছে কমল দাহঁতে হওক বা হিমাংশু প্ৰসাদ দাস বা তেনেকুৱা ইমান খুব ভাল ভাল কাম কৰি আছে আৰু তেওঁলোকে খুব ধুনীয়াকৈ জীৱন নিৰ্বাহ কৰি আছে গতিকে মই নকওঁ নহয় বুলি পাৰি কৰিব হয়তো অলপমান সংঘৰ্ষ লাগিব আৰু মই যি দেখিছোঁ ভৱিষ্যতলৈ ভৱিষ্যতে অসমীয়া ইণ্ডাষ্ট্ৰিটো খুব ধুনীয়াকৈ ডাঙৰ হৈ গৈ আছে গতিকে আশা কৰোঁ যে সেইটোৱেই হওক যাতে আমি যিখিনিয়ে আমি কৰি ভাল পাওঁ অভিনয় বা নাটক বা চিনেমাৰ লগত যিখিনি জড়িত মানুহ সেইখিনিয়ে যাতে চিনেমা কৰিয়ে নাটক কৰি বা অভিনয় কৰিয়ে যাতে খুব ধুনীয়াকৈ জীৱন নিৰ্বাহ কৰিব পাৰে সেইটো মই আশা কৰোঁ যিহেতু মই নিজৰ এখন ফিল্ডত অলপমান হ'লেও আছোঁ সেইটো মই আশা কৰিম গতিকে সেইটোৱে উচ্চ শিক্ষা গ্ৰহণ কৰি ধুনীয়াকৈ পাৰি কৰিব যদি তুমি মনে শান্তি পাই আছা তেতিয়াহ'লে তুমি আৰামত পাৰিবা তুমি সুখী থাকিবা আৰু সেইখিনিয়ে তুমি মঞ্চত অভিনয় কৰিছা কেমেৰাৰ সন্মুখত অভিনয় কৰিছা দুইটাৰ মাজত তোমাৰ মতে ডিফাৰেঞ্চটো কি অঁ ডিফাৰেঞ্চটো আছে মই যিখিনি মোৰ অভিজ্ঞতা হৈছে সেইখিনিৰ পৰা যদি কওঁ মঞ্চত কি হয় অকণমান লাউড এক্টিং কিন্তু আজিকালি কিন্তু সেইটো চেইঞ্জ হৈছে আজিকালি মঞ্চতো নেচাৰেল এক্টিং কৰা হয় কিন্তু মঞ্চত কি হয় লাইভ এক্টিং তুমি লাইভ তুমি একো কাট নাথাকে একো সেই নাথাকে তুমি যিয়ে এবাৰ ক'লা ভুলে শুদ্ধই তুমি কৈ ক'লা গতিকে এটা আৰু কেমেৰাত কি হয় সেইটো তুমি ধৰা অলপমান ভুল হ'লেও বা সেই হ'লেও কাট কৰি পেলাই আকৌ ৰিটেক্ট কৰিব পাৰা আৰু কেমেৰাৰ অভিনয়টো অলপমান মানে নেচাৰেল হয় আৰু মঞ্চৰ অভিনয়টো অলপমান লাউড হয় বাকী মঞ্চ অভিনয়ত হয় যে তোমাৰ সন্মুখত অডিয়েঞ্চ থাকে গতিকে তুমি কিবা এটা এক্টিং বেয়া কৰিছা ভাল কৰিছা তোমাক অলপ অলপ তুমি কমেণ্ট পাই যোৱা থিয়েটাৰবোৰতো হয় এনেকুৱা ন যে কিবা এটা বোলো বেয়া হ'ল ভাল হ'ল ঐ বুলি চিঞৰি দিলে সেনেকুৱা চিনেমাত তেনেকুৱা নহয় চিনেমাত ধুনীয়াকৈ ডাঙৰ প্ৰচেছ আছে চিনেমা এখন প্ৰি প্ৰডাকশ্যন শ্বুটিং তাৰপিছত পষ্ট প্ৰডাকশ্যন বহুত জড়িত হৈ থাকে আৰু তাৰপিছত চিনেমাখন ৰিলিজ দিয়া হয় গতিকে ডিফাৰেঞ্চ ভালেখিনিয়ে আছে কিন্তু বেচিকটো কিন্তু তুমি মঞ্চ অভিনয়ৰ পৰা শিকিব পাৰিবা তুমি যেতিয়া নাটক কৰিবা নাটক কৰিলে তুমি গোটেইখিনি বস্তু তোমাৰ বেচিকটো তুমি পাই যোৱা তাৰপিছত তোমাৰ নাটকৰ পৰা তুমি যদি কেমেৰা এক্টিঙলৈ যোৱা অলপমান সুবিধা হয় সেই কৰিবৰ কাৰণে এক্টিংটো কৰিবৰ কাৰণে আৰু সেইখিনিয়ে দুয়োটাৰে বেলেগ বেলেগ নিজৰ নিজৰ শৈলী আছে নিশ্চয়কৈ ডিফাৰেঞ্চ আছে মই মোৰ অভিজ্ঞতাৰে মই এইখিনিয়ে মানে বুজিছোঁ আৰু এইখিনিয়ে ক'ম ঠিক আছে অভিনয়ৰ বাহিৰে তোমাৰ আৰু বেলেগ ইণ্টাৰেষ্ট বেলেগ অঁ বেলেগ মই ফুৰি ভাল পাওঁ গান গাই ভাল পাওঁ যিহেতু ঘৰত মোৰ বা দেউতাহঁতে সকলোৱে গান গায় শিকা নাই মই গান এনেই গান গাওঁ ভাল পাওঁ নাই নাই দেই মই মই একদম ভাল নাগাওঁ এনেই জাষ্ট বাথৰুম ছিংগাৰ ৰুমত গাই থাকোঁ এনেই চিঞৰি চিঞৰি আৰু ফুৰি ভাল পাওঁ তেনেকৈ আৰু শুই ভাল পাওঁ বহুত এলেহুৱা মই মোৰ মায়ে সদায় কৈ থাকে তুমি বহুত এলেহুৱা এলোভা মই শুই ভাল পাওঁ আৰু কি আৰু ছবি আঁকিছিলোঁ ছবি ছবিও আকৌ কেতিয়াবা কেতিয়াবা সেয়াই আৰু তেনেকৈ সময়বোৰ কটাওঁ এতিয়া আমাক তোমাৰ যদি কিবা এটা ভাল লগা বা মনত থকা সংলাপ যদি আমাৰ পটককৈ ক'লে মানে মনত নাহে ৰিচেণ্টলি এখন শ্বৰ্ট ফিল্ম এখন কৰিলোঁ ৰিলিজ হোৱা নাই এনাজুৰি বুলি ৰিলিজ হ'ব তাৰে এটা ডাইলগ কৈ দিওঁ আৰু যদি প্লেনটো চেঞ্জ হৈ যায় মানে তুমি কিবা এটা আউটলাইন আঁকিব ট্ৰাই কৰি আছা এণ্ড পিছত গম পালা যে সেই আউটলাইনটোৱেই ভাল নাছিল তেতিয়া তেতিয়াতো গোটেই প্লেনটোৱেই চেঞ্জ কৰিব লাগিব ন এইবোৰ মই বুজি পাওঁ হঠাৎ ঘটি যোৱা কিছুমান ঘটনাই মানুহৰ প্লেন চেঞ্জ কৰিবলৈ বাধ্য কৰি পেলাই প্লেন কি তোমাৰ পেচন ড্ৰিমছ সেই আটাইবোৰ সলনি কৰি পেলাই এইবোৰ কথা মই কেইদিনমান আগতে ৰিয়েলাইজ কৰিছোঁ আৰু এইবোৰ যিয়ে সন্মুখীন হয় সিহঁতে ভালকৈ বুজি পায় বাকীবোৰে বুজি নাপায় সেইটোৱে ডাইলগ এইখিনিয়ে এখন আহিবলগীয়া মোৰ এখন শ্বৰ্ট ফিল্ম এনাজৰী বুলি ভাল লাগিল আৰু আমি আগ্ৰহেৰে বাট চাই আছো এনাজৰীলৈ কেনেকুৱা বা পায় মানুহে আৰু তোমাক এইখিনিতে এটা প্ৰশ্ন কৰিছোঁ তোমাক এখন এটা আইলেণ্ডত এদিনৰ কাৰণে এতিয়াৰ এতিয়াৰ হেৰি কৰোণা সময়ত কোৱাৰেণ্টাইন যদি কোৱাৰেণ্টাইন কৰি দিয়া হয় আৰু তোমাক অপশ্যন দিয়া আছে তুমি এজন মানুহ এখন কিতাপ লৈ যাব পাৰা কাক নিবা আৰু কোনখন কিতাপ নিবা তোমাৰ লগত এজন মানুহৰ এখন কিতাপ এতিয়া হেৰি মানে তোমাক যদি একাষৰীয়াকৈ থোৱা হয় বা এতিয়া মইতো প্ৰথমতে প্ৰথমতে ভাব মই মানে মই ভালেই পাম দেই কাৰণ মই এনেকুৱা মানে আজিকালি সমাজখন ইমান যান্ত্ৰিকতা হৈ গৈছে ন মানে অমুক বেমাৰ কিবা হৈছে তোমাক এখন আইলেণ্ডত শান্তিমতে তুমি নেচাৰেলি থকা একদম আৰামত ভাল পাম এটা গান মানুহ এজন মানুহ লৈ যাব লাগিব নেকি এজন মানুহ যে লৈ যাওঁ মই নিশ্চয়কৈ মাক লৈ যাম মাৰ লগত থাকিম তাৰপিছত কিতাপ যদি লওঁ মই এখন কিতাপ খুব মই নিজে মানো ইউ কেন উইন বুলি শ্বিভ খেৰাই লিখা সেইখন কিতাপে খুব নিজৰ মনোবলটো মানে দৃঢ় কৰাত খুব সহায় কৰে মই সেইখন কিতাপ লৈ যাম ইউ কেন উইন আৰু গান এতিয়া গানটো মই বহুত শুনি ভাল পাওঁ মই বহুত গান মই কি লৈ যাম গানটো মই এতিয়া খুৰাত মগন জয়াল ৰাতি সেইটো গান লৈ যাম মোৰ বহুত ফেভৰেট গানটো মানে একদম কেতিয়াবা মানে লাইফত কিবা এনেকুৱা ষ্ট্ৰেছ হৈ থাকে ন কিবা কিবি মানে মন চন বেলেগ থাকে সেই গানটো শুনি দিওঁ ইমান শান্তি লাগে গতিকে হয়তো মই সেই গানটো লৈ যাম ঠিক আছে ফিউচাৰ প্লেন তেনেকুৱা একো নাই এতিয়া পঢ়ি আছোঁ মই বিকম ফিফচেন তাৰপিছত মাষ্টাৰ ডিগ্ৰী তেনেকৈ কৰি যাম তাৰ লগতে যদি সুযোগ অনুযায়ী অভিনয় ক্ষেত্ৰখনে হওক যদি কিবা পাই যাওঁ এনেকুৱা কৰিব চেষ্টা কৰি যাম একো তেনেকুৱা ডিচাইডেড প্লেন নাই দেই জাষ্ট গয়িং মুড দ্য ফ্ল' সময়ৰ লগত গৈ আছোঁ শিকি আছোঁ আৰু সেইখিনিয়ে মই খালী এটা মোৰ মন আছে আশা এটা আছে নিজে যদি দেখিছোঁ অকণমান এই আমাৰ বৰ্তমান অসমৰ চলচ্চিত্ৰ জগতৰ যিটো পৰিস্থিতি হয়তো যেতিয়াই পাৰোঁ যেনেকৈয়ে পাৰোঁ কিবা এটা মানে চলচ্চিত্ৰখন চলচ্চিত্ৰ জগতৰ কাৰণে কিবা এটা কৰাৰ মন আছে মোৰ তেতিয়াই বাৰু যেনেকৈ বাৰু বুঢ়া হ'লে বোলে মই ষাঠি বছৰটো বোলে পাৰিলোঁ কিবা এটা কৰিব মন আছে এইখনৰ উন্নতিৰ কাৰণে আৰু সেইটো এটা আশা পুহি ৰাখিছোঁ আৰু এটা আশা হৈছে যে ভি ছিক্স মচন এইটো ডাঙৰ এটা বিগ প্ৰডাকশ্যন হাউচ হিচাপে গঢ়ি তোলাৰ আমাৰ গোটেইকেইজনে মন আমি ছজন আছোঁ গতিকে সেইটো এটা আশা আছে বাকী তেনেকুৱা কোনো স্পেচিফিক প্লেন নাই জাষ্ট গয়িং উট দ্য ফ্ল' আৰু এই সকলক তুমি বা তোমাৰ মেছেজ বা তুমি কি কব বিচাৰা যি সকলে অভিনয় মনে প্ৰাণে ভাল পায় আৰু অভিনয় ক্ষেত্ৰত আৰু আগবাঢ়ি যাব বিচাৰে মই তিনিওকা নহয় মেছেজ দিব পাৰো মই হিকি আছো মোক মোৰ বেলাগৰ এডভাইস লাগে তুমি যদি তোমাৰ যদি কোনে কিবা এটা কক আপুনি কি কব বিচাৰিবা যদি কৰিছা ভালকে ভালকে অলপমান হিকি লবা আজিকালি বহুত ভাবে অভিনয়টো বহুত ইজি ইউটিউব চেনেল এটা খুলিব খুলি পেলাই যি টি কৰি দিব কিবা নহয় কিবা কৰি দিব যদি তুমি কৰিব বিচাৰিছা অলপমান শিকিবা বস্তুটো কি হয় কেনেকুৱা অকণমান থিয়ৰিটিকেল জ্ঞানটোও লাগে মানুহক প্ৰেক্টিকেলৰ লগতেও আৰু সন্মান কৰিবা যিটো কাম কৰিছা গানেই গোৱা বা তুমি অভিনয় কৰিছা অভিনয়ক সন্মান কৰিবা তুমি যদি গান গাইছা গানটোক সংগীতক সন্মান কৰিবা সন্মান কৰিবা আৰু অলপমান শিকি বুজি পেলাই চেষ্টা কৰিবা বাকি একো নক মই এখিনি টোটালি এগ্রিড খুব ভাল লাগি অয়ন্দরা আর বহুত কথা বাতৰ বাকি আছে কিন্তু যেটো মানে সময় আমাৰ সীমিত আজি আমাৰ এই কনভারসেশনটো আমি এখিনি সামৰিব লাগিব মোৰ খুব ভাল লাগিল শুভাঙ্গি তুমি মোক মাটিলাই আতে মান ধুনিয়াটা অনুষ্ঠান আৰু এটা হসা কয় আহি ভাল লাগিছে ধন্যবাদ ব্যতিক্রম ধন্যবাদ শুভাঙ্গি তোমাক আৰু আগলো তেনেকে কিবা নহয় কিবা দাত লক পাম সাগে কেতেবা নিশ্চয় লক পাম আৰু ব্য এটা সৰু উপহাৰ সময়ত মাস্ক একদম ইম্পৰ্টেণ্ট এইটো সকলোৱে মাস্ক পিন্ধিব আৰু চেনিটাইজাৰ লগত ৰাখিব চেনিটাইজ কৰি থাকিব কাৰণ কৰোণা এতিয়াও কমা নাই গতিকে সকলোৱে যাতে ভালে থাকক ভালে থাকে সুখেৰে থাকক সেয়াই কামনা কৰিম থেংক ইউ ফৰ দ্য মাস্ক থেংক ইউ ছ' মাছ থেংক ইউ নলেজ অন ইট মাইণ্ডৰ আজি আমাৰ খণ্ডটো আমি এইখিনিতে সামৰিব লাগিব পুনৰ এবাৰ এটা নতুন অতিথি এটা নতুন অনুষ্ঠানৰ সৈতে মই আপোনালোকৰ ওচৰলৈ আহিম ধন্যবাদ